যদি আপোনালোকে কম খৰচত ঘৰৰ বাউণ্ডাৰী মাৰো বুলি ভাবিছে আপুনিও মাৰিবলৈ পাৰিব কম খৰচত আপোনালোকে ঘৰৰ বাউণ্ডাৰী যদি মাৰো বুলি ভাবিছে এনে ধৰণৰ ৰেডিমেড ৱাল লগাবলৈ পাৰিব মানে আধা খৰচত হৈ গৈছে আধা খৰচত ওকে আধা খৰচত হৈ গৈছে বুলি তেখেতে কৈছে মই এনে ধৰণে কাম কৰিবলৈ এইকাৰণে লৈছোঁ বিশেষকৈ আমি ব্যৱসায় মানুহ বিভিন্ন কামত বিভিন্ন জেগাত ঘূৰি ফুৰিবলগীয়া হয় যে কম খৰচত খুব সোনকালেই এই কামটো কৰিব পৰা যায় হয় বহুত টকা খৰচ হৈ যায় যদি আপোনালোকে এখন ইটাৰ ৱাল দিয়ে সময় বচাওঁ বুলি ভাবিছে টকা বচাওঁ বুলি ভাবিছে এনেদৰে আপোনালোকে ৰেডিমেড ৱাল লগাবলৈ পাৰিব ৱালৰ ওপৰত উঠি পেলাই ঘূৰি ফুৰিছে একো হোৱা নাই কিন্তু তলত ঢালাইও দিয়া নাই দেখিব পাৰিছে ঢালাই এতিয়ালৈকে দিয়া হোৱা নাই কম খৰচত ঘৰৰ বাউণ্ডাৰী মাৰো বুলি ভাবিছে নেকি যদি আপোনালোকে কম খৰচত ঘৰৰ বাউণ্ডাৰী মাৰো বুলি ভাবিছে আপুনিও মাৰিবলৈ পাৰিব যদি আপোনালোকে এখন ইটাৰ ৱাল দিবলৈ যায় খৰচটো বহুত বেছি পৰে যেহেতু আজিকালি ডেটত এটা ইটাৰ দাম 10 টকা 11 টকা 12 টকা পৰ্যন্ত লগতে সিমেন্টৰ দামো আছে ৰডৰ দামো আছে লগতে মিস্ত্ৰী খৰচা বহুত টকা খৰচ হৈ যায় যদি আপোনালোকে এখন ইটাৰ ৱাল দিয়ে যদি আপোনালোকে এখন বাহেদি তাঠি বা চেকুৰা দিয়ে বাহৰ যদি আপোনালোকে এখন বেৰা মাৰে ঘৰৰ বাউণ্ডাৰী মাৰিবৰ কাৰণে তেনেহলে 1 বছৰ 1.5 বছৰ মুৰে মুৰে খলাই থাকিব লাগে গতিকে যদি আপোনালোকে সময় বচাওঁ বুলি ভাবিছে টকা বচাওঁ বুলি ভাবিছে এনেদৰে আপোনালোকে ৰেডিমেড ৱাল লগাবলৈ পাৰিব আৰু এই ৰেডিমেড ৱাল লগোৱাৰ স্বত্বাধিকাৰী মালিকগৰাকীক মই প্ৰথমতে চিনাকি কৰাই দিব চেষ্টা কৰিছো তাৰ পিছতে আপোনালোকক জনাব চেষ্টা কৰিম যে তেখেতে ইটাৰ ৱাল নলগাই এনে ধৰণৰ যে ৰেডিমেড ৱাল লগাইছে ইয়াৰ উদ্দেশ্যটো কি হয় আৰু এয়া হৈছে মালিক নমস্কাৰ দাদা হয় প্ৰথমতে আপোনাৰ শুভ নাম জনাব দিব্যজ্যোতি বাৰিক মই এজন ব্যৱসায়ী হয় মই এনে ধৰণে কাম কৰিবলৈ এইকাৰণে লৈছোঁ যে কম খৰচত খুব সোনকালেই এই কামটো কৰিব পৰা যায় হয় বিশেষকৈ আমি ব্যৱসায় মানুহ বিভিন্ন কামত বিভিন্ন জেগাত ঘূৰি ফুৰিবলগীয়া হয় হয় গতিকে আমাৰ কাৰণে সময় একেবাৰে মানে কম সেইকাৰণে মই ভাবিলোঁ যে এনে ধৰণৰ ৱাল আৰু আমি লগোৱা দেখিছোঁ হয় ময়ো এনে ধৰণৰ কামখিনিয়ে কৰিলোঁ আচলতে কামখিনি কৰিবলৈ পাই মই খুবেই সুখী আৰু তেওঁলোকৰ কামখিনিত মই মানে মোক খুবেই পচন্দ হৈছে গতিকে আপোনালোকে যদি ভাবে এনে ধৰণৰ ৱাল আপোনালোকে ৱালৰ কাম আপোনালোকে কৰিব পাৰে আপোনাৰ জ্ঞানাৰ হ'ব মই আপোনালোকক সেইটোৱে কৰিম হয় মানে আপোনাৰ ইটাৰ ৱালতকৈ বহুত কম খৰচত হৈ গৈছে বহুত কম খৰচত কম সময়ত হয় ব্যস্ততাৰ মাজতো কামখিনি কৰিব পৰা হৈছে এতিয়া বৰ্তমান কিমান মিটাৰৰ কাম কৰিছে আপুনি এইখিনি টোটেল আমাৰ প্ৰায় 19 মিটাৰ 19 মিটাৰ হৈছে 19 মিটাৰ হয় 19 মিটাৰৰ কাম কৰিছে এনে একদিনতে হৈ গৈছে এদিনতে হৈছে এদিনটো লাগাই নাই সম্পূৰ্ণ হয় আধা বেলাতে হৈছে মানে খুব বেছি যদি হৈছে আপোনাৰ 5 ঘণ্টা 6 ঘণ্টা 5 ঘণ্টা 6 ঘণ্টাত মোৰ কাম প্ৰায় শেষেই হৈছে হয় অকণমান কাম খালি বাকী আছে এতিয়া যে আপুনি প্ৰায় 19 মিটাৰ কাম যে কৰিছে এখন যদি ইটাৰ ৱাল দিবলৈ গ'লহেঁতেন কিমান মান সময় লাগিলে হয় যথেষ্ট সময় লাগিলেহেঁতেন যথেষ্ট খৰচ আহিলেহেঁতেন আজি ইটা আনো কাইলৈ বালি আনো গতিকে এনেধৰণৰ টেকনিকেলি গোটেই বস্তুখিনি মই গোটাই চপাই লৈ আকৌ মিস্ত্ৰী বিচাৰোঁ মিস্ত্ৰীক লৈ পেলাই কামখিনি কৰিবলৈ মই নিজে থাকিব লাগিব গতিকে এইখিনি আনুষংগিক অসুবিধাৰ হেতু মই যিহেতু ব্যৱসায়ী এনেধৰণে কামখিনি কৰাত মই আগভাগ লৈছোঁ আৰু তেওঁলোকৰ সহযোগত কামখিনি কৰি মই খুবেই ছেটিছফাই হৈছে আপুনি গতিকে মালিকো ছেটিছফাই হৈছে আৰু যদি আপোনালোকে এখন ইটাৰ ৱাল দিম বুলি বহু দিনৰ পৰা কল্পনা কৰি আছে ভাবি আছে মই ভাবোঁ আপোনালোকে এনে ধৰণৰ ৰেডিমেড ৱাল লগাবলৈ পাৰিব কম সময়ৰ ভিতৰতে কম খৰচত এনে ধৰণৰ ৰেডিমেড ৱাল আপুনিও লগাবলৈ পাৰিব এনে কোৱালিটিটো ভাল পাইছেনে কোৱালিটি ভাল হয় এনে যোনজনে লগাইছে তেখেতে এনে কিমান বছৰ যাব বুলি কৈছে কিমান বছৰ মানে বহু বছৰে যোৱা কথা কৈছে তেখেতে তথাপিও মই মোৰ হেৰিয়ত যদি অন্ততঃ 20-25 বছৰ চলে মই ভাবোঁ মই জ্ঞানাৰ আৰু সেইকাৰণে চিন্তা কৰিবলগীয়া নিশ্চয় এইটো এটা ভাল কথা কৈছে তেখেতে কৈছে 20-25 বছৰলৈকে একো নহয় গতিকে আপোনালোকে এনেধৰণৰ ৱাল লগাবলৈ পাৰিব ঘৰৰ বাউণ্ডাৰী মাৰিবৰ কাৰণে আৰু এনেধৰণৰ ৰেডিমেড ৱাল লগোৱাৰ স্বত্বাধিকাৰী আছে তেখেতৰ পৰা জানিব চেষ্টা কৰিম যে কেনেকুৱা পদ্ধতিত তেখেতসকলে এনেধৰণৰ ৰেডিমেড ৱাল লগায় আৰু এয়া হৈছে ৰেডিমেড ৱাল লগোৱাৰ স্বত্বাধিকাৰী দাদা নমস্কাৰ দাদা নমস্কাৰ প্ৰথমতে আপোনাৰ শুভ নামটো জনাব মোৰ নাম দিনেশ ওকে এতিয়া মালিকৰ পৰাটো গোটেইখিনি কথা জানিব আমি চেষ্টা কৰিলোঁ তেখেতেতো ভাল ফিডবেকে দিছে এনে আপুনি অসমৰ ক'ত কাম কৰিছে আমি ৱাল অসমত কাম কৰিছোঁ অসমত কৰিছোঁ ওকে এতিয়া যে আমি যে মালিকৰ পৰা সকলোখিনি কথা জানিব বিচাৰিলোঁ বা চেষ্টা কৰিলোঁ তেখেতেতো ভাল ফিডবেকে দিছে এতিয়া এনেধৰণৰ ৰেডিমেড ৱালৰ আচলতে কোৱালিটি কেনেকুৱা কোৱালিটি মানে আপোনাৰ আজিকালিতো ৰেডিমেড বহুত ওলাইছে হয় ওলালেতো আপোনাৰ বস্তু কোৱালিটি লৈহে বস্তুটো ডিফাৰেন্সটো হয় কিছুগুলা আছে কোৱালিটি ভাল বেয়া কোৱালিটি আছে আমাৰ কোৱালিটিটো চাওক এইটো গ্যাৰান্টি আছে পুৰা গ্যাৰান্টি 20 বছৰ 25 বছৰ আগত যদি বেয়া হৈ যায় আমি আকৌ ৰিটাৰ্ণ লগাই দিব আমাৰ ফিনিশিংটো চাওক ফিনিশিংটো চাব আপোনালোকে চেষ্টা কৰিছে চাওক ফিনিশিংটো খুব ধুনীয়া কৰিছে দেখিব পাৰিছে
আৰু কিমান ফুটৰ মূৰে মূৰে পোষ্ট হৈছে এইটো আপোনাৰ 4.5 ফুট 4.5 ফুট হয় 4.5 ফুট মূৰে মূৰে এটা পোষ্ট দিয়া হৈছে আপোনালোকে দেখিব পাৰিছে আৰু কিমান ফুট পুতিছে এইটো 2 ফুট পুতিছো 1.5 ফুট ঢালাই দিম 2 ফুট পুতিছে 1.5 ফুট ঢালাই দিব 1.5 ফুট ঢালাই বাকিখিনি মাটি হ'ব বাকিখিনি মাটি ওকে 6 ইঞ্চি মান মাটি হ'ব কিমান ইঞ্চি 6 ইঞ্চি 6 ইঞ্চি হয় ওকে আপোনালোকে দেখিব পাৰিছে আৰু এখন স্লেপত হয় কেডালকে ৰড দিছে আপোনাৰ 6 mm ৰড আছে 6 mm 6 mm কয়েল বুলি কওঁ হয় আপোনাৰ লম্বা আছে 3টা হয় পতালি আছে 6টা ওকে মানে জালি নিচিনা বনোৱা আছে জালি নিচিনা বনাইছে 3ডাল পথালিকে দিছে আৰু 6ডাল আপুনি দীঘলিকে দিছে দীঘলিকে দিছে ওকে আপোনালোকে দেখিব পাৰিছে আৰু থিকনেছটো কিমান দিছে থিকনেছ আছে আপোনাৰ 1.5 ইঞ্চি আছে 1.5 ইঞ্চি 1.5 ইঞ্চি বহল দিছে এখন স্লেপত আৰু এখন স্লেপত টোটেল কেডাল ৰড দিয়া হৈছে টোটেল আপোনাৰ 6টা আৰু 3টা 9ডাল ৰড দিছে 9টা ৰড আছে ওকে 9ডালকে ৰড ব্যৱহাৰ কৰা হৈছে এখন স্লেপত আৰু দেখিব পাৰিছে আৰু 4.5 ফুট মূৰে মূৰে এটা পোষ্ট দিয়া হৈছে আৰু পোষ্টত কিমান mm ৰড ব্যৱহাৰ কৰিছে পোষ্টত আছে আপোনাৰ 8 mm ৰড 8 mm কেডাল ব্যৱহাৰ কৰিছে 3ডাল 3ডাল ৰড ব্যৱহাৰ কৰা হৈছে কিমান mm বুলি কৈছিলে 8 mm 8 mm ৰড ব্যৱহাৰ কৰা হৈছে এটা পোষ্টত গতিকে আপোনালোকে এনে ধৰণৰ ৰেডিমেড ৱাল আপোনালোকেও লগাবলৈ পাৰিব যিহেতু এই ৱালৰ কোৱালিটি খুবেই ভাল হয় মালিকেটো ক'লেই আপোনাৰ মুখেৰে মই জানিব চেষ্টা কৰিম এখন যদি এতিয়া বৰ্তমান আপুনি 19 মিটাৰৰ কাম কৰিছে 19 মিটাৰৰ যদি এখন ইটাৰ ৱাল দিবলৈ গ'লহেঁতেন কিমান মান খৰচ হ'ল হয় প্ৰায় আপোনাৰ 40 বা 45,000 টকা খৰচ হৈ যাব 40-45,000 টকা খৰচ হৈ যাব এতিয়া আমাৰ আপোনাৰ 24,000 বা 25,000 টকা ৱাল মানে আধা খৰচত হৈ গৈছে আধা খৰচত হৈ গৈছে ওকে আধা খৰচত হৈ গৈছে বুলি তেখেতে কৈছে এখন যদি এই মাটিখিনিত 19 মিটাৰৰ কাম কৰা হৈছে বৰ্তমান সময়ত যদি এখন ইটাৰ ৱাল দিবলৈ গ'লহেঁতেন তেনেহ'লে মিনিমাম 45,000-50,000 টকা খৰচ হৈ গ'ল হয় এতিয়া আপুনি যিহেতু ৰেডিমেড ৱাল লগাইছে 24-25,000 টকাতে হৈ গৈছে গতিকে চাওক ৱালৰ কোৱালিটিও খুবেই ভাল হয় লগতে খৰচো বহুত কমি গৈছে সময় বাচিছে ওকে গতিকে আপোনালোকে যদি টকা বচাওঁ বুলি ভাবিছে বা সময় বচাওঁ বুলি ভাবিছে ভাল কোৱালিটিৰ যদি আপোনালোকে বাউণ্ডাৰী মাৰো বুলি ভাবিছে এনেদৰে আপোনালোকে ৰেডিমেড ৱাল লগাবলৈ পাৰিব এনে আপোনাৰ কোম্পানী ক'ত আছে আমাৰ আছে কলিয়াবৰত আছে সামগ্ৰী কলিয়াবৰত তেখেতৰ কোম্পানী আছে নে অসমৰ বিভিন্ন প্ৰান্তত যাব যাম অসমৰ বিভিন্ন প্ৰান্তত ৱাল অসমত যাম মানে উজনিৰ পৰা নামনিলৈকে সব উজনি নামনি মধ্য অসম সব গুটেখিনি যাব উজনিৰ পৰা নামনিলৈকে তেখেতসকলে যাব ৰেডিমেড ৱাল লগাবলৈ আপোনালোকে জাস্ট এটা ফোন কৰক আৰু আপোনালোকৰ ঘৰত গৈ পেলাই এনে ধৰণৰ ৰেডিমেড ৱাল লগাই দি আহিব এনে ধৰণৰ যে ৰেডিমেড ৱাল যে আপুনি লগায় স্কোয়াৰ ফিটত লগায় নে মিটাৰ সিস্টেমত লগায় তো আমি স্কোয়াৰ ফুটত লগাও স্কোয়াৰ ফিট আজিকালি স্কোয়াৰ চলিছে স্কোয়াৰ ফুটত লগাও হয় আৰু স্কোয়াৰ ফুট যদি বুজি নাপায় তে আমি ৰানিং মিটাৰত কৰে মানে স্কোয়াৰ ফিটতো কৰে ৰানিং মিটাৰতো কৰে ওকে তেখেতসকলে স্কোয়াৰ ফিটতো কাম কৰে লগতে ৰানিং মিটাৰতো কাম কৰে গতিকে আপোনালোকে যোনটোৱে সুবিধা সেই সুবিধাৰ্থে আপোনালোকে এনে ধৰণৰ ৰেডিমেড ৱাল লগাবলৈ পাৰিব স্ক্ৰীনত নম্বৰ দিয়া হৈছে এতিয়া আপোনালোকে যোগাযোগ কৰক এতিয়া মই এবাৰ ৱালৰ কোৱালিটি চাব চেষ্টা কৰিম আৰু ওপৰত দেখাই দিয়ক পাৰিবনে পাৰিম চাওক এতিয়ালৈকে দেখিব পাৰিছা ঢালাই দিয়াই নাই ঢালাই নিদিয়াকে ৱালৰ ওপৰত উঠি যাব ৱালখন খহি যাব নেকি বা বাগৰি যাব নেকি চাওক উঠি গৈছে দেখিছে একো হোৱা নাই চাওক ৱালৰ ওপৰত উঠি পেলাই ঘূৰি ফুৰিছে একো হোৱা নাই কিন্তু তলত ঢালাইও দিয়া নাই দেখিব পাৰিছে ঢালাই এতিয়ালৈকে দিয়া হোৱা নাই তাৰ সত্ত্বেও ওপৰত উঠি গৈ আছে ৱাল একো হোৱা নাই গতিকে এই ৱালৰ কোৱালিটি খুবেই মজবুত হয় আপোনালোকে এনে ধৰণৰ ৰেডিমেড ৱাল লগাবলৈ পাৰিব এই ৱালৰ মজবুত বহুত ভাল হয় তো আপোনালোকে দেখিলে এনে ধৰণৰ যদি আপোনালোকে ঘৰৰ বাউণ্ডাৰী মাৰো বুলি ভাবিছে ৰেডিমেড ৱাল লগাবলৈ পাৰিব স্ক্ৰীনত ফোন নম্বৰ দিয়া হৈছে এতিয়া যোগাযোগ কৰক আৰু আপোনালোকৰ ঘৰত গৈ এনেদৰে ৰেডিমেড ৱাল লগাই দি আহিব স্বত্বাধিকাৰী দাদাই তো আজিৰ ভিডিঅ'টো দেখিনি আছিলে যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক শ্বেয়াৰ সকলোখিনি কৰিব ধন্যবাদ